নমস্কাৰ মই অমূল্য এডভান্স এক্সেল পাৱাৰ বি এণ্ড টেবল ট্ৰেইনাৰ আজিৰ ভিডিঅ'টোত আমি চাম এক্সেলৰ সিকিউৰিটিৰ ওপৰত আমাৰ এক্সেলৰ এটা শীট কেনেদৰে আমি প্ৰটেক্ট কৰিম workbook protection sheet protection cell protect column protect read only protect এই আমি গুটেখিনি আলোচনা কৰিম ধৰি লওক ইয়াতে মোৰ এটা ফাইল আছে এই ফাইলটো এক্সেলৰ ফাইল আমি সেভ কৰা নাই প্ৰথমতে আমি ফাইলটো সেভ কৰি লওঁ আমি ফাইলত গৈ সেভ কৰিব পাৰো বা এডাৰ আমি কিবোৰ্ডত F12 প্ৰেছ কৰিব পাৰো মই F12 প্ৰেছ কৰিছো F12 সেভ এজ ডেস্কটপতে আমি ফাইলটো সেভ কৰিছো ফাইলটোৰ নাম আমি পাসওয়াৰ্ডে ৰাখো ইয়াতে যাম আমি টুলস ইয়াত যাম জেনাৰেল অপচন ইয়াত দুটা আছে এটা আছে পাসওয়াৰ্ড টু ওপেন আৰু পাসওয়াৰ্ড টু মডিফাই আমি প্ৰথমে পাসওয়াৰ্ড টু ওপেন দিছো 1 2 3 এন্টাৰ দেন 1 2 3 এন্টাৰ সেভ অলৰেডি ফাইলটো আমাৰ সেভ হৈ গৈছে আমি এক ক্লোজ কৰিছো এটো আমাৰ ফাইলটোৰ নাম আছিল পাসওয়াৰ্ড এক ওপেন কৰিছো এতিয়া এই পাসওয়াৰ্ড বিচাৰিব এটো হল আমাৰ পাসওয়াৰ্ড টু ওপেন খুলিবৰ কাৰণে এটো আমি পাসওয়াৰ্ড দিব লাগিব 1 2 3 এটো ফাইলটো আমাৰ ওপেন হল আমি এই পাসওয়াৰ্ডটো ৰিমুভ কৰিছো সেম আমি F12 ত গৈছো ফাইল নেম সেম আছে আমি টুলছত গৈছো জেনাৰেল অপচন জাস্ট পাসওয়াৰ্ডটো মই ৰিমুভ কৰিছো ওকে দেন সেভ ইয়েস এতিয়া আমাৰ ইয়াৰ ফাইলটো পাসওয়াৰ্ডটো ৰিমুভ হৈ গৈছে এবাৰ আমি পাসওয়াৰ্ডটো মডিফাই চাম F12 সেম নেম আছে পাসওয়ার্ড জেনারেল অপশন পাসওয়ার্ড টু মডিফাই 1 2 3 ওকে 1 2 3 সেভ yes এতিয়া আমি ফাইলটো ক্লোজ কৰিছো এর আমি আকৌ এবাৰ ওপেন কৰি চাও এই ফাইলটো এনেদৰে আহিব যদি আমি পাসওয়ার্ডটো দিউ তেতিয়া হলে ইয়াত আমি কিবা কৰিব পাৰিম আৰু যদি পাসওয়ার্ড নিদিউ তেতিয়া হলে ফাইলটো আমাৰ ৰিড অনলি হ'ব আমি ৰিড অনলি কৰি চাব পাৰিম এটো আমাৰ অকল ৰিড অনলি ইয়াত আমি একো বেলেগ কৰিব নোৱাৰিম যদি আমি ইয়াত কিবা কৰো তেতিয়া হলে আমি এক সেভ কৰিব নোৱাৰো যদি সেভ কৰিবলৈ হয় আমি এটা বেলেগ ফাইল ল'ব লাগিব এক্সিস্টিং যেটো ফাইল এটো ফাইলতে আমি কেতিয়াও সেভ কৰিব নোৱাৰিম এটো হল আমাৰ পাসওয়াৰ্ডটো মডিফাই এটো হল প্ৰটেক্ট workbook আমি workbookটো প্ৰটেক্ট কৰিব পাৰো স্ট্ৰাকচাৰ ইয়াতে আমি এটা পাসওয়াৰ্ড দিছো 1 2 3 1 2 3 এট মোৰ তিনটা worksheet আছে 1 2 3 worksheet কেতিয়াও ইনসার্ট কৰিব নোৱাৰিম ইয়াৰ পৰা আমাৰ worksheet ডিলিটও নহব আৰু ইয়াত ইনসার্টও নহব এটো হল worksheet protected তে পাসওয়ার্ড ৰিমুভ কৰিবলৈ হলে 1 2 3 এবাৰ আমি চাম protect sheet আমি protect sheetত গলো ইয়াত আমি ইউজাৰক পাৰমিশন দিব পাৰো তেওঁ কি কৰিব আমাৰ ইনসার্ট কলম আৰু ইনসার্ট ৰো দুটা চেক বক্স লাগি আছে এইটা মই গুচাই দিছো আনচেক কৰিছো এই দুটাই আছে সিলেক্ট লক সেলস এন্ড সিলেক্ট আনলক সেলস ইয়াত যদি আমি একো পারমিশন দিয়া নাই জাস্ট মই এটা পাসওয়ার্ড লগাইছো তে ইয়াত আমি একো কৰিব নোৱাৰিম তে ইউজাৰৰ একো পারমিশন নাই যদি আমি পার্টিকুলার পারমিশন দিব বিচাৰো তেতিয়া হলে আমি তাতে চেক কৰি দিব লাগিব ইয়াত মই ইনসার্ট কৰিবলৈ দিছো ইনসার্ট কলম ইনসার্ট ৰো দুটা পারমিশন দিছো 1 2 3 1 2 3 এতিয়া আমি চাও টাইপ কৰাৰ পারমিশন নাই কিন্তু ইনসার্ট কৰাৰ পারমিশন আছে ইনসার্ট এটো কলম ইনসার্ট এটো ৰো ইনসার্ট হল কলম ইনসার্ট হৈছে কিন্তু ডিলিটৰ পারমিশন নাই ডিলিট কৰিব নোৱাৰিব ইনসার্ট হে পাইব ডিলিট নহব ডিলিট কৰিবলৈ হলে আমি আকৌ পারমিশন দিব লাগিব 1 2 3 protect sheet এর আমি ডিলিট কলম এন্ড ডিলিট ৰো পারমিশন দিব লাগিব এবাৰ আমি চাম সেল প্ৰটেকচন ইয়াত চাও ইয়াত আমাৰ দুটা কলম আছে এটা হল এক্সুৱেল এটা ক্লোজিং আৰু এখিনি হল আমাৰ সেলস আইটেম মোৰ এক্সুৱেল কোয়ান্টিটি পা যেটা সেলস কোয়ান্টিটি টু এন্ট্রি হৈ যাব মোৰ ক্লোজিং টু ওলাই যাব ইয়াত মোৰ এক্সুৱেল কোয়ান্টিটি আৰু ক্লোজিং কোয়ান্টিটি এই সেল দুটা লক থাকিব লাগে বাকি এখিনি ইউজার জি কৰক পুৰা পারমিশন ফুল পারমিশন আছে কিন্তু এক্সুৱেল আৰু ক্লোজিংত এই দুটা কলম লক থাকিব লাগে তেতিয়া আমি কি কৰিম আমি এটা ক্লিক কৰিলো গোটে শীটটো সিলেক্ট হল কন্ট্ৰোল 1 ইয়াত গলো প্ৰটেকচনত যাব ইয়াত লক সিম্বলটো এটো আনচেক কৰিব ওকে
এতিয়া আপুনি যিকেইটা কলম লক কৰিব বিচাৰিছে সেইকেইটা কলমত সিলেক্ট কৰি ল'ব মই এটা সিলেক্ট কৰিলো কন্ট্ৰোল 1 ইয়াত মই গলো লক লগতে মই হিডেন কৰি দিছো ফৰ্মুলা কেইটাও চাব নালাগে ওকে ৰিভিউ প্ৰটেক্ট শীট 1 2 3 এন্টাৰ 1 2 3 এতিয়া এইখিনিত আমাৰ ফুল পাৰমিশন আছে কিন্তু এইকেইটাৰ আমাৰ একো পাৰমিশন নাই এইখিনি আমি সেলস কৰিব নোৱাৰিম এনেদৰে আমি এটা সেল কলম ৰো আমি প্ৰত্যেকতে পাসওয়ার্ড লগাব পাৰো ভিডিওটো চাই নিশ্চয় ভাল লাগিছে চাগৈ যদি ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ